নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনালোঁ। আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে। এয়া বিভিন্ন ধৰণৰ আচাৰ ৰ'দত দি থৈছোঁ মই, এয়া লাইশাক। লাইশাকৰ আচাৰ কেনেকৈ বনাইছোঁ সেয়াও দিম আপোনালোকক। মই এইখিনিলৈ কিয় উঠি আহিছোঁ অলপ পাছত দেখিব ৰ'ব, গোটেইখিনি দেখুৱাম দেই কিয় উঠি আহিছোঁ। আহক আৰম্ভ কৰিছোঁ মোৰ ভিডিঅ'টো। আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই যদি ভাল পাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, ঘণ্টিটো দবাই ৰাখিব আৰু শ্বেয়াৰ টেয়াৰ কৰিব আৰু লাইক কমেণ্ট কৰিব যদি আপোনালোকে ভাল পাইছে। বিভিন্ন ধৰণৰ আচাৰ ৰেচিপি অকণমান অকণমান আপোনাৰ গান বাজনাও কৰোঁ, এনেই আৰু ফূৰ্তিত থাকিলে ভাল, মানুহে সদায় ফূৰ্তি ফাৰ্তা কৰি থাকিব লাগে নহয়নে বাৰু। আহক মই এতিয়া আৰম্ভ কৰিছোঁ মই কিয় এইডোখৰলৈ উঠি আহিছোঁ এনেধৰণে আপোনালোকক দেখুৱাই দিম। গাহৰি মাংস, অমিতা, কচু, দালি, এয়া কেঁচা পিঁয়াজ, ধনিয়া, ঘুগুনি, নহৰু লৈছোঁ। হাই প্ৰেছাৰ কাৰণে নহৰু ভাল, তিনি ফুটা লৈছোঁ। বেছি খোৱাটো ভাল নহয়, প্ৰতি সাজতে তিনি ফুটাকৈ খাওঁ। এয়া পালেং শাক, পালেং শাক নহৰু পিঁয়াজ আদা দি পেলাই থুপথুপীয়াকৈ বনাই লোৱা। এয়া চৰ্টৰ ওপৰতে বহি লৈছোঁ, গৰম পানী লৈ লৈছোঁ এক জাৰ গৰম পানী। এয়া এক জাৰ গৰম পানী লৈ লৈছোঁ দেই, ঠাণ্ডা বতৰ। আৰম্ভ কৰিছোঁ, প্ৰথমতে পালেং শাকটো খাই চাম কেনেকুৱা লাগে। ধুনীয়া,